নমস্কাৰ মোৰ ইউটিউব চেনেলটিলৈ আপোনালোকক স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক কুশলে আছে আজি এটা মই নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজত উপস্থিত হৈছোঁহি ভিডিঅ'টো শেষলৈকে চাব আৰু কেনেকুৱা হৈছে কমেণ্ট বক্সত জনাব আৰু লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব এইটো আৰম্ভ কৰোঁ আহক প্ৰথমে দেখুৱাবলৈ লৈছোঁ এটা বটল ডেকৰেশ্যন আৰু তাৰ বাবে মই এটা চিচাৰ বটলত ডেকৰেট কৰি দেখুৱাম এইটো এটা চিচাৰৰ বটল হয় মোৰ ওচৰত ডাঙৰ বটল নাই সেইকাৰণে সৰু বটলেই লৈছোঁ ফেব্ৰিক কালাৰ হয় দুটা এনেকুৱা বুটাম কিনি আনিছোঁ মই দুটা পেকেট এডাল ব্ৰাছ আৰু এডাল কাঠ পেঞ্চিল এনেকৈ স্পুনছ ল'ব এইদৰে স্পুনছেৰে পিংক কালাৰটো লগাই লৈ মই দেখুওৱাৰ দৰে বটলৰ ওপৰ অংশত কালাৰ কৰিব লাগিব আৰু বটলটোৰ তল অংশটোত গোল্ডেন কালাৰটো এনেকৈ মই দেখুওৱাৰ দৰে কৰিব লাগিব তাৰ পাছত ব্ৰাছ আৰু কাঠ পেঞ্চিলৰ জোং অংশটো ব্যৱহাৰ কৰি মই এইদৰে কালাৰেৰে বটলটো ডেকৰেট কৰি গৈছোঁ চাই থাককচোন চাওক মোৰ বটলটো ডেকৰেট কৰা সম্পূৰ্ণ হৈ গ'ল ভিডিঅ'টো কেনেকুৱা হৈছে জনাবচোন কমেণ্ট বক্সত আৰু প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ